অর্ণময় বৰা ঘটনাটো 2017 চনত সংঘটিত হোৱা এটা ঘটনা। মই এইটো কৈ দুখ পাইছোঁ যে তেওঁ কোনোবা এজন ব্যক্তিক তেওঁ যিটো যাৱজ্জীৱন কাৰাদণ্ড দিয়া আছিলে তেওঁৰ সেইটো পানিছমেণ্টটো কম কৰি পেলাই তেওঁক মাত্ৰ 3 বছৰ জেল দিছে। কনভিকশ্যন হৈছে এজনৰ যাৱজ্জীৱন কাৰাদণ্ড, দুজন দোষী আছিলে। আৰু আমি লক্ষ্য কৰিছোঁ যে যিটো 120B/34 এই ছেকশ্যনটো তাক এড কৰা হোৱা নাছিলে। এইটো 2017 চনৰ কথা, গতিকে আমি এতিয়া ষ্টাডি কৰিছোঁ, আমি যাতে এনেকুৱা ভুল কেতিয়াও নকৰোঁ। গতিকে তাত কোৱা হৈছে, কোৰ্টে কৈছে যে তেওঁ যিহেতু ইয়াত কমন ইণ্টেনশ্যন আৰু একেলগৰ ষড়যন্ত্ৰ সেইটো বিচাৰি পোৱা নাই তাত, গতিকে তেওঁ ঘটনাটো হোৱাৰ পিছতহে তাত উপস্থিত হোৱা বুলি কোৰ্টে সন্দেহ কৰিছে বুলি আমি ভাবিছোঁ। কিন্তু সেইটো কথা নহয়, এইটো চেলেঞ্জ কৰিব আমাৰ ফালৰ পৰা। আমি নিশ্চয়কৈ ওপৰত যাম বিশেষকৈ, কাৰণ সেইটোৱে এইটো যুক্তি হ'ব নোৱাৰে যে তেওঁ যাৱজ্জীৱন কাৰাদণ্ডটো কমাই দিব। ইয়েছ, তেতিয়াৰ আয়ৰ হয়তো 120B/34টো লগোৱা উচিত আছিলে, যিটো লগোৱা হোৱা নাছিলে। আৰু এইটো 2018 কথা, গতিকে এতিয়া আমি এনেকুৱা ভুল যাতে নকৰোঁ, চবকে সাৱধান কৰি দিছোঁ। থেংক ইউ।